Hi, hello, namaskar. Moi manase apnalok mu onnoti bidole apnalok swagatam janaisu. To aji bidoto moja aru interesting hobole goi ase. To apnalok olobu skin mokai koi sabo aru jodi video tu bhal lage tene hole like, comment, subscribe koriboloi napahoribo. To etia mangko ta kati ready ho gol. Etia ami banabo lage to gapa dhui ready ho golu. Etia ami banao aho. Ya tel tu dilo solo mangko tu khai koilo. Dilo dia kala tu bhal dibo na hoy boga boga uthe. Jadi kobar jadi bona boleh gitu jadi asal apun lu ke nimonton koi bo. Ini alat long dan seni ilasi diri su, mangkaru tapi alat. Ya tu alat kaya hello. Jadi kalau belah-belah itu nolnya basicnya di dalam piyak tu jolly juga khas saja. Jadi kalau nol kom flame di sini piyak tu saya boleh boleh itu. Dangga batinan ni, dangga batinan. Halo di sini tu, poison mana saya? Saya pasal lagi mana? Ini mau kalau buat itu, dia piyak tu jolly juga. Sekarang ini ada nohru, dulu kita bilang pes bukan esok ni apa mama dulu. Desi kan ini dulu kalau komedi, dia tu bawa tekan lagi.
সেই কারণে তেলটো অলপ গরম হলো তাহলে গ্রেভিটো ধুনিয়া উতলি আছে আৰু অলপ ফাইনক তাৰ পিছত মাংসটো দিব লাগিব এইফালে তেলখিনি গৰম হ'ল এতিয়া ইয়া অকণমান লং ইলাচি ডালচেনি দি দিছোঁ তাৰপিছত পিঁয়াজ আছিলে পিঁয়াজ দি দিছোঁ পিঁয়াজটো ৰঙা হ'বৰ কাৰণে অকণমান চেনি দি দিছোঁ তেতিয়া সোনকালে পিঁয়াজটো ৰঙা হৈ যায় ব্ৰাউন হৈ যাব কালাৰটো ভাল আহিব এয়া পিঁয়াজখিনি ৰঙা হৈ গ'ল এতিয়া চাউলটো দি দিছে অলপ মোক হেল্প কৰি দিছে আমাৰ বাইদেউ বাইদেউ অলপ লাজ কৰে মানে কি হ'ল মোবাইলত নুখাবা বুলি কৈছে চাউলটো দি দিছে মোবাইলটো ধৰিবলৈ অলপ অসুবিধা হোৱাৰ কাৰণে দিগদাৰ হৈছে চাউলটো দি দিলে এতিয়া লৰাই দিব লাগিব অলপমান এইফালে গ্ৰেভিটো কেনেকুৱা দেখিছে কালাৰটো পুৰা ধুনীয়া হৈছে কালাৰটো অস্তি মাংসটো দি দিলে মাংসটো দি দিম আৰু এতিয়া মাংসটো দি অলপ 10 মিনিট থ'ব লাগিব আৰু তাৰপিছত হ'ব গ্ৰেভিটো ভালকৈ হওক বুলি অলপ ৰখাই দিছোঁ পুৰা উতলিছে গায়ে চায়ে পৰিছে এইবিলাক এইফালে মাংস উতলি আছে আৰু এইফালে পোলাওটো হৈ গৈছে চাওঁ অকণমান কিন্তু পোলাওটো পোলাওটো হৈ গৈছে প্ৰায় অলপ দেৰি লাগিব কেনেকুৱা লাগিছে গাইছ ধুনীয়া হৈছেনে এটা গাজৰ মটৰ আৰু চাউলটো জহা চাউল হয় দেই চাউলটো জহা চাউল অলপ ঢাকি থৈ দিওঁ এতিয়া মাংস উতলি আছে মাংসটো অলপ মিট মচলা দিছোঁ এভাইছ এইটো দি দিওঁ গোটেইটো তাৰপিছত এইটো হৈ গ'ল আৰু অলপ গৰম মচলা আছে গৰম মচলাটো দিলোঁ 5 টকীয়া হয় মাংস বেছি নাই সেইটো কাৰণে 5 টকীয়াই দিছোঁ এতিয়া 10 মিনিটমান উতলিব দিম ঢাকি দিম অলপ ঢাকি দিওঁ এতিয়া পোলাও মাংস সকলো ৰেডি হৈ গ'ল আৰু সকলোকে লগে ধুনীয়াকৈ বাঢ়ি দিছে আৰু এইখিনি সকলো আমাৰ ঘৰৰ মানুহে আছে এখন ডাঙৰ নবৌ এইফালে মুকুল আছে আৰু ভণ্টি এইখিনি নবৌৱে আছে আৰু এইফালে মুকুলে কৈছে ধুনীয়া আছে আৰু এইফালে আমাৰ মা আৰু দিয়া ভনী বেটি খাইছা তাৰপৰা এতিয়া মোকো বাঢ়ি দিছে ময়ো খাই লওঁ আৰু কেনেকুৱা আছে টেষ্টিটো কৰি লওঁ খাই লওঁ দেই গাইজ ভিডিঅ'টো লাইক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ